মানুহজনে ভাল পাব পাৰে, বেয়া পাব পাৰে, তেওঁৰ ফেমিলিত কি হ'ব পাৰে, কি হ'ব নোৱাৰে, তেওঁ যিবিলাক শব্দ ব্যৱহাৰ কৰি থাকে, এই শব্দৰ ব্যৱহাৰবিলাকে ৰাজনৈতিক মৰ্যাদাবিলাক লাঘৱ কৰে। ৰঞ্জন গগৈ এজন প্ৰেচিডেঞ্চিয়েল নমিনি, তেওঁতো বিজেপি দলৰ সদস্য নহয়, তেওঁক বিজেপিৰ লগত জড়িত কৰি আউট অফ কণ্টেক্ট কাজিয়া লাগি আছে মোৰ লগত লৈ আহিলে ৰঞ্জন গগৈ, এইটোতো কোনো প্ৰয়োজন নাছিলে। তেওঁ এনেকুৱা কামবিলাক কৰি ভাল পায় আৰু তেওঁ এই কামবিলাক কৰি থাকে। তেওঁ যদি তেওঁ যোৱাবাৰ ইলেকশ্যনৰ আগত কোচ ৰাজবংশী মানুহ লগ পালে কয় মোৰ চিলাৰাই তেজ আছে, আহোম মানুহ দেখিলে কয় চুকাফাৰ তেজ আছে, কেতিয়াবা কয় বিৰচা মুণ্ডাৰো তেজ আছে। আপোনালোকে নিজৰ চিডিবিলাক ওলাওক, গতিকে তেওঁৰ তেজটো পৰীক্ষা কৰিবলগীয়া যে ইয়াত কেইজনৰ তেজ আছে। মানুহৰ গাত নিজৰ মাকৰ তেজ থাকে, নিজৰ বাপেকৰ তেজ থাকে। তৰুণ গগৈ তাত অজস্ৰ মানুহৰ তেজ আছে, এতিয়া কোনটো তেজ অৰিজিনেল প্লাজমা ল'লেহে গম পাম আমি। গতিকে তেওঁ, কিন্তু মোৰ ধাৰণা হৈছে যে বৰ্তমান তেওঁৰ গাত আজমলৰ তেজ আছে।